brightest entertainment's presence. কিবা মোট তোমার কানে হিংখাই হৈ যায় জানা কি আছে স্যার তোমার দহ ভাগৰ এভাগ যদি মোৰ থাকিলে তন ও ধৰম তোমাক খাত্তা কৰি আছে অ এই ধৰম বহুত মানুহ আছে ভাল চিন্তা কৰিব নোৱাৰে হক তুমি বেয়া মানুহৰ সংগ লৈছা হক পৰ লাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা দহ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত